তন্তৰ মন্তৰ নামত এজন ভণ্ডৰ বাবাৰ কাণ্ড দেখিলে আপোনাৰো চকু কপালত উঠিব। ডিমৌত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনাৰ। তন্ত্ৰ মন্তৰ নামত দালাল ডিমৌত এই ভণ্ডৰ তান্ত্ৰিকজনে তন্ত্ৰ মন্তৰ নামত গৃহস্থৰ পৰা সোণৰ আ অলংকাৰ লৈ পলাবলৈ চেষ্টা কৰিছিল। অৱশেষত স্থানীয় ৰাইজৰ সহযোগত এই ভণ্ডৰ বাবাজনক ধৰিবলৈ সক্ষম হ'ল স্থানীয় ৰাইজে। তন্ত্ৰ মন্তৰ নামত এই ভণ্ডৰ বাবাজনে ইতিমধ্যে কেইবাঘৰৰ পৰা সোণৰ আ অলংকাৰ চুৰ কৰে। সাৱধান, এনেধৰণৰ তন্ত্ৰ মন্তৰ বাবাসকলক বিশ্বাস কৰাটোৱে আপোনালোকৰ ভুল হ'ব পাৰে। ব্যুৰো ৰিপোৰ্ট, টাইমছ লাইভ।